আসলে খোজ হবলে হলে এনেকে নহয়, বহুত কষ্ট কৰিবলগীয়া হয়, এনেকে বহুত কষ্ট, এনেকুৱাও কেতিয়াবা জীৱন আহে যিবিলাক টাইমত এনেকে পাৰ হৈ পেলাই যাবলগীয়া হয়। আৰু এতিয়া আমি অভিযান কৰি পেলাই আমি বেক হৈ গৈ আছো, আৰু কালি 5টা বজাত যোৱা, ৰাতিটো আমি জংঘলত আছো, আৰু এতিয়া আকৌ উভতি পেলাই আমি নিজৰ কেম্পত যাম। আৰু এই আমাৰ কামাণ্ডো টিম গৈ আছে, আমি গৈ আছোঁ, আৰু আহি আছে কামাণ্ডো। আসলে ভাল লাগে যে দেশ যে কিনলে মানে এনেকুৱা ধান নাই আরাম আমি এনেকে ৰাতি দিন কষ্ট কৰি আপোনালোকক এটা বিগ চেলুট হ'ব লাগে। এখন নদী, নদীখন পাৰ হৈ যাব লাগে। আৰু সবতলৈ ডাঙৰ কথা, কালি কিয়পৰা আমি একো খোৱা বোৱা নাই, এনেকৈ অভিযান কৰি আছোঁ, আৰু এতিয়া গৈ পেলাই কেম্পত কিবা কিবি খোৱা হ'ব আৰু। পানী কিমান দ পানী মাথাত বস্তু উঠাই উঠাই ৰাইফল ভোকত এয়া চব মহিলা কমাণ্ডো, তেওঁলোকেও কিমান কষ্ট কৰিছে। আৰু সেইকাৰণে আপোনালোকক অকল কমেণ্ট কৰিব।